বয় হে এইখন পিঠা প্ৰথমে দেখিছো তুমি তুমি প্ৰথমে খাম বুলি ক'লে নহ'ব নাই বন্ধু ৱাহ এইটো আকৌ কেনেকুৱা কথা পিঠাখন ময়ো যেনিবা দেখিছোঁ দুয়ো মিলি আনিছোঁ যেতিয়া সমানেতো ভগাই খাব লাগিব ন সমানে ভগাই খাব লাগিব কিন্তু তোমাৰ লগত সমানে ভগাই খালে যদি বেছিখিনি তোমাৰ পিনে যায় তেন্তে তুমি সেইবোৰ বাদ দিয়া এইখন পিঠা ময়ো দেখিছোঁ তুমি কেৱল দেখা দেখাকৈ মোক কৈ থাকিলে নহয় নহয় আৰু মই বেছি কিয় খাম সমানে দুয়ো ভগাই খাম তুমি নামানা মোৰ কথাটো কিয় মানিব লাগে কিয় মানিব লাগে পিঠা আমি ভগাই খালে বেছিখিনি যদি তোমাৰ পিনে যায় কমখিনি যদি মোৰ পিনে আহে তেন্তেতো এইটো একদম স্বাৰ্থপৰ কথা হ'ব বন্ধু পিঠাখন চুৰ কৰি আনিছোঁ যেতিয়া সমানেতো ভগাই নহ'লেও অলপ কাৰোবাৰ তাতে বেছি পৰিব কিন্তু যদি মালিকে দেখা পায় এইখন পিঠাটো নিবই তোমাৰে মূৰে ঠেং ভাঙি কোঙা কৰি পেলাব মালিকে নেদেখক কিন্তু হ'লে পিঠা তুমি ভাঙিব নোৱাৰা বন্ধু তুমি বেছিখিনি ল'বা মই সেইটো আগতে যাম ইমান দিন মালিকৰ ঘৰত তুমি আৰু মই একেলগে থাকিলোঁ কিন্তু তুমি মোক আজি এনেকৈহে ক'লা বন্ধু কিন্তু পিঠাখন হ'ব বাৰু তুমিও কিন্তু পিঠাখন ভাঙিব নোৱাৰা ভাঙিলে যদি তুমি বেছি খোৱা তেন্তে কোনে ৰিস্ক ল'ব মেকুৰীকেইটাচোন পূৰা কাজিয়া কৰি আছে পিঠাখনৰ কিন্তু বেছ ডাঙৰ পিঠা ময়ো এইকেইদিন ইমান বস্তু খাবলৈ পোৱা নাই মানুহে একদম খেদি ফুৰে মোক কিবা এটা বুদ্ধিৰে এই পিঠাখন খাব পাৰিলে কিন্তু মোৰ বেছ পেটটো পূৰ হৈ যায় দুদিনমান নাখালেও হ'ব কিয়া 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 যি হয় হ'ব সিহঁতৰ কাষতে যাওঁ মুঠৰ ওপৰত বুদ্ধিৰে চলনাৰে মই খাবই লাগিব অ' মেকুৰী বন্ধু তোমালোকৰ পিছে কি হৈছেনো কোৱাচোন কোৱা মই আহি আছিলোঁ দেখিলোঁ আৰে মোৰ মেকুৰী বন্ধু দুটাৰ দেখোন কাজিয়া নিচিনা কিবা উমান পাইছোঁ কোৱাচোন ভাঙি পাতি মোক কি কথা মানে বান্দৰকাৰ তোমাক আমি চিনি নাপাওঁ হ'লেও আজিতো লগ পাইছোঁ ন ভালেই হৈছে কিন্তু এটা কথা হৈছে নহয় এই পিঠাখন আমি মালিকৰ ঘৰৰ পৰা চুৰ কৰি আনিছোঁ ই মেকুৰী নামানে মই বোলে বেছি ভগাই খাম সেয়েহে ভালেই হ'ল তুমি আহিলা হে তুমি নহ'লে কিবা এটা যোগ বিয়োগ কৰি দিয়া হয় নাই এতিয়া বৰ বিপদত পৰিছোঁ অ' বান্দৰকাই তুমি কিবা এটা উপায় ভাঙি আমাক পিঠা দুখন ভগাই পতাই খোৱাত সহায় কৰা মই থাকোঁতে তোমালোক দুই বেছিকৈ চিন্তা নকৰিবা মই বুদ্ধি ভাঙি দুয়োগৈ সমানকৈ ভগাই এই পিঠা দিম বুজিছা ৰবা মই দগা পাল্লাখন লৈ আহোঁ মাত্ৰ এতিয়া এইয়া দগাপাল্লা যেতিয়া আনিছোঁ এতিয়া সমানে পিঠাবোৰ ভগাই খাব পাৰিবা তোমালোক দুয়ো গতিকে বেছি চিন্তাৰ প্ৰয়োজন নাই অহ এয়া কি এইফালেচোন বেছি আহিছে এক কথা নাই মই বেছি হোৱা পিনে খাই দি সমান কৰি দিম তেতিয়াহে দুয়ো সমান সমানকৈ খাব পাৰিবা অহ এয়া কি আকৌচোন এইপিনে বেছি হৈ গৈছে এইপিনে মই খাই দিওঁ ৰবা এইপিনেও আকৌ অ' ই আমাক ঠগাই আছে বান্দৰে ঐ নৰকা মেকুৰী ইয়াক কিবা কৰিব অঁতো আমি মালিকৰ পৰা ইমান কষ্ট কৰি চুৰ কৰি এই পিঠাখন আনিলোঁ বোলে বান ঠগাই দিব অ' কি দেখিলোঁ এয়া ঠৰা ঠৰা ইয়াক ঠৰা এ হে হে মোৰ পেট ভৰিল পিঠা খাই মই পলা হে হে মোক আৰু তহঁতে কোনোদিন ধৰিব নোৱাৰ এ বুৰ্বক মেকুৰী তহঁতক মই ঠগিলো আমি যদি সেই বান্দৰটোক নিদি তুমি মই ভগাই খালোহেঁতেন তেন্তে এইবোৰ নহ'লহেঁতেনে এ মই তোমাক কৈ আছিলোঁ নহয় বোলে ভগাই খাম আমি দুয়োটাই নাই তুমিতো নুশুনা মই ভগালে মোৰ তাত বেছি পৰিব মই বেছি খাম তুমি সেইবোৰহে ভাবি থকা এতিয়া পালা মজাটো আজিৰ পৰা আৰু কাকো লগ নধৰোঁ যি বস্তু পাওঁ তুমি আৰু মই ভগাই পতাই খাম দেই অঁ বন্ধু হ'ব দিয়া ব'লা ঘৰলৈ যাওঁ